subscribe now, Plaza. আমি হোটেলত যাও, মোৰ তামান ভোক লাগছে। নেহা, মই তাৰমানে তোমাক আজি বহুত দিন আগৰ পৰা এটা ল'ৰাৰ লগত দেখি আছো। সেই ল'ৰাটো ভাল নহয় দে। ভালকে বেছিলে মই এতিয়া ঘৰৰ পৰা কাপোৰ কানি লৈ আহিছো, তই মোক এতিয়া বলে নিবি।
আৰু আমাৰ নেক্সট ভিডিঅ' আহিছে ৰদালি উপনৰ, আমাৰ চেনেলৰ নামে দি ওলাব আৰু আমাৰ ৰদালি গোটেইকেইটাকে চিনাকি দি দিব।